ফাইনালি আমি আহি ইয়াত পাই গলোহি আৰু জায়গাখন বিৰাটে ধুনীয়া এয়া চাওক বেক চাইডে পুৰা পাহাৰ পাহাৰ দেখিব পাইছে আৰু কেমেৰাটো অলৰেডি তাত লগাইছোঁ আৰু বাকীখিনি এইটো এজন এজন লগৰ বাকী এজন এজন আৰু এটা তাত এটা তাত আৰু এজন একদম স্পেচিয়েলিও তাত হেৰি কৰি আছে বা খোৱা বোৱা যোগাৰ কৰি আছে বাকীখিনি ফাৰ্ষ্ট টাইমত আমি যোগাৰ কৰি লওঁ তাৰপাছতে বাকীখিনি আপোনালোকক সবিশেষ এ টু জেড সব দেখাই আছোঁ ঠিক আছে ব'লক তেতিয়াহ'লে প্ৰথমতে খোৱা বোৱা ব্যৱস্থাবোৰ কৰি লওঁ তাৰপাছতে বাকী ইয়াত ধেমালি ধুমুলা যিমান কৰিবলৈ আছে গোটেইখিনি কৰিম আৰু এচক মাংসৰ হোৱাৰ নতুন প্ৰচেছ বটল কাটি এনেকে ডাঙৰ ডাঙৰ মাংস এনেকে ভৰাই এনেকে কেছে দেখাই গাও ও এসে সাফ কানা পড়েগা হ্যাঁ উসকে বাদ দিখা না নাই ইয়ে জো স্টাইল ইয়ে হে না এ কবি দিন এসে মন লগা কবি দিন কাম আয়েগা না তো ইয়ে সিখ কে রাখনা জরুরি হে ইসমে স্টেমিনা বাড়তা হে ওয়া মে বাম স্টেমিনা এ সব খানে সে স্টেমিনা একদম বাড়েগা হ্যাঁ কন্টাক্ট করনে কে লিয়ে হাম নম্বর দে দেগা আপ উসকো চাহিয়ে তো হ্যাঁ লিংক মে ডাল দেগা লিংক মে ডাল দেগা স্টেমিনা বাড়ানে কে লিয়ে হ্যাঁ especially for the adult people adult people stamina me kamata baki dekhni already hoy gol baki ejon ejon koise aru tar stem logai tho ase ei tar goi bela bohim aru tiktok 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 kham abi khana be bhatru ama yat bhatru boni ase yat ইয়াত ভাত বনি আছে এই কেনবিলাকত তাৰপৰা আৰু এই বাঁহচুঙা ইয়াত দেখিছে এয়া আপোনাৰ ইয়াত চব্জি বনি আছে গোটেইখিনি ইয়াত মাংস আছে ইয়াত লোকেল চব্জি আছে আৰু বাকীখিনি আছে আৰু চব খুলি আছোঁ লাহে লাহে চব আপোনালোকক এ টু জেড গোটেইখিনি দেখাই আছোঁ চলো আপোনালোক আ যাওক আমি আহি আছে বাকী চব যোগাৰ হৈ গ'ল খোৱা বোৱা এতিয়া এই তাত বহিম বুলি ভাবিছোঁ সিহঁতি দুটা তাত বহিছেগৈ আৰু ইয়াত গৈ পেলাই বাকীখিনি কৰি আছোঁ নাই হ'ব এগা তাতে বহিম গোটেইকেইটা একেলগতে আৰু ইয়াৰ পৰা কেমেৰাটো ইয়াত ষ্টেণ্ডটো লগাই লওঁ তাৰপৰা বাকীখিনি যি হয় আপোনালোকক এইটো যে কমপ্লিট দেখাই আছোঁ
बाहर पर उलवा मांगखर तो एतो वाओ अरे गया मापे देखा देखा नहीं नहीं ना मुझे देखो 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 तो नहीं है तो ओ कैसा है हां ये बंबू वाला मीट कौन वाला था ये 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 गोतो वाओ वाओ अभी जाल है ना क्या करेगा मुझे वो उसका जाल ठीक है तो ना ये है तो यहां पे पड़ता ये तेल को पिएगा बोला था ना अच्छा मैं देखो तो सामान भी देखो और कैमरा भी देखो ठीक है क्या क्या बोलता है यार भात हो गल जो भात लो खा ले बाकी आमार खुआ बुआ हो गल और बाकी एतिया बेलेग एक ना तो एम पी पूरा सब क्लियर कर क्लीन कर पे इपा बाकी एक ना नर्मेल इनके चलि बेलेग ना ठीक है आज भिडिओ मैं इमार आदाय कैसो और जो आप भिडि भल लगे नर्मेल जो अभी भल लगे तबार लाइक कमेंट शेयर कर और सब्सक्राइब कर ठीक है बाय बाय एंड गुड नाइट. Get up.